নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ বিশ্বাসী বন্ধু অনতি গুৰুত্বপূৰ্ণ ভিডিঅ'লৈ আছাম ডাইক ৰিকমেট গেট থ্ৰী গেট ফ'ৰ কাৰণে আমি প্ৰিভিয়াছ ইয়েৰ কুৱেশ্যনবোৰ ডিছকাছ কৰিছোঁ এখন কুৱেশ্যন পেপাৰ হ'ল টু থাউজেণ্ড চেভেণ্টিনৰ গতিকে টু থাউজেণ্ড ছেভেটিনত কেনেকুৱা ধৰণৰ কুৱেশ্যন আছিল আজি আপোনালোকে দেখিবলৈ পাব আৰু ভিডিঅ'টো বহুত ইম্পৰ্টেণ্ট গতিকে শেষলৈকে চাব যিসকল বন্ধু বান্ধৱী আমাৰ ভিডিঅ'বোৰ শেষলৈকে চাই তেওঁলোকৰহ লাভ হ'ব বুলি মই ভাবোঁ গতিকে ভিডিঅ'বোৰ শেষলৈকে চাব আৰু যদি আপোনালোকে আমাৰ বিশ্বাসী বন্ধু চেনেলত আজি প্ৰথমবাৰ নতুন আইচিছ চেনেলটো ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাৰিব কাৰণ আমাৰ বিশ্বাসী বন্ধু চেনেলৰ জৰিয়তে আপোনালোকে বিভিন্ন ধৰণৰ দৰকাৰী লাগতি ভিডিঅ'সমূহ পাই থাকিব তো বন্ধু বান্ধৱসকল আমাৰ কুৱেশ্যন পেপৰ চিৰিজৰ আজি এইটো লাষ্ট ভিডিঅ' কালিৰ পৰা আমি আসামীয়াৰ বুকৰ ছিৰিজ আকৌ আৰম্ভ কৰিম গতিকে যিসকল বন্ধু বান্ধৱীয়ে আমাৰ আছামীয়াৰ ছিৰিজটো বিচাৰি আছে বা আছামীয়াৰ ছিৰিজৰ ভিডিঅ' তেওঁলোকে বিচাৰে মোক কমেণ্টত জনাব আছামীয়াৰ বুক লাগিব বুলি কমেণ্টছত মোক আপোনালোকে কমেণ্ট কৰিব তেতিয়া মই নিশ্চয়কৈ মই আছামীয় বুকৰ হেৰিজটো কালিৰ পৰা আকৌ ৰেগুলাৰ কৰিবলৈ ট্ৰাই কৰিম তো বনুকল আকচোন পলম নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ আজিৰ প্ৰথম প্ৰশ্নটো কি কি আছে চাওক মই অসমীয়া পাৰ্টটো কৈ যাম আপোনালোকে ইংলিছ পাৰ্টটো লাগিলে আপোনালোকে কুৱেশ্যন পেপাৰখন আমাৰ টেলিগ্ৰাম চেনেলত লিংকটো দিয়া আছে জইন হৈ ল'ব তাতে পাব কুৱেশ্যন নম্বৰ ওৱান ফিলেজ ৰক্স ষ্টাৰৰ পৰিচালক কোন আছিল ফিলেজ ৰক্স ষ্টাৰ ৱাছ ডাইৰেক্ট পাই ফিলেচ ফিলেজ ৰক্স ষ্টাৰ নামৰ এইখন এখন অসমীয়া ছবি এই ছবিখন কোনে পৰিচালনা কৰিছিল বা ডাইৰেক্ট কৰিছিল অপশ্যনকেইটা দিয়া আছে শুদ্ধ উত্তৰটো কমেণ্ট কৰক য়েছ শুদ্ধ উত্তৰ দিতাসকলৰ ভিতৰত মই নামবোৰ অন্য এটা ভিডিঅ'ত নিশ্চয়কৈ লওঁ গতিকে শুদ্ধ উত্তৰটো হৈছে ভিলেজ ৰক ষ্টাৰ ছবিখন পৰিচালনা কৰিছিল ৰীমা দাসে গতিকে কোনে ডাইৰেক্ট কৰিছিল ৰীমা দাস অপশ্যন চিছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ টু ৰিয়ান পৰাগ এগৰাকী কি খেলুৱৈ ৰিয়ান পৰাগ ইচ এ কি খেলুৱৈ আমি সকলোৱে জানো এই উত্তৰটো সকলোৱে মোক কমেণ্ট কৰকচোন ৰিয়ান পৰাগ কিহৰ খেলুৱৈ য়েছ শুদ্ধ উত্তৰটো হৈছে ক্ৰিকেট খেলুৱৈ ৰিয়ান পৰাগ এজন ক্ৰিকেট প্লেয়াৰ অ'কে নেক্সট কুৱেশ্যন নম্বৰ থ্ৰী দুহেজাৰ ঊনৈছ বৰ্ষত পদ্মশ্ৰী সন্মান কাক প্ৰদান কৰা হৈছিল হু হেজ বিন এৱৰ্ডেড পদ্মশ্ৰী এৱৰ্ড ইন টু থাউজেণ্ড নাইনটিন দুহেজাৰ ঊনৈছত পদ্মশ্ৰী সন্মান কাক প্ৰদান কৰা হৈছিল ইয়াৰ শুদ্ধটোত হৈছে উদ্ধৱ ভৰালী উদ্ধৱ ভৰালী অপশ্যন দিছে ৰাইট আনচাৰ তেখেতক দুহেজাৰ ঊনৈশ বৰ্ষত পদ্মশ্ৰী সন্মানিত কৰা হৈছিল কুৱেশ্যন নম্বৰ ফ'ৰ শ্ৰীযুত ৰামেশ্বৰ তেলী হল এগৰাকী শ্ৰী ৰামেশ্বৰ তেলী ইজ ৰামেশ্বৰ তেলী কি আছিল সুদৰটোতো হৈছে অপশ্যন চি খাদ্য প্ৰক্ৰিয়াকৰণ মন্ত্ৰালয় ৰাজ্যিক মন্ত্ৰী আছিল ৰামেশ্বত্তেলী অ'কে মিনিষ্টাৰ অফ ষ্টেট ইন ফুড প্ৰচেচিং মিনিষ্ট্ৰি অ'কে অপশ্যন চি হৈছে ৰাইট এন্সাৰ নেক্সট কুৱেশ্যন নম্বৰ ফাইভ ইণ্টেলিজেঞ্চ ব্যুৰ অধ্যক্ষ কোন হু ইজ দ্য ডাইৰেক্টৰ অৱ ইণ্টেলিজেঞ্চ বিউৰো সুদৰটোতো কমেণ্ট কৰক ইয়াৰে ভিতৰত ইণ্টেলিজেঞ্চ ব্যুৰ অধ্যক্ষ কোন আছে য়েছ অপশ্যন ছিচ এ ৰাইট আনচাৰ অৰবিন্দ কুমাৰ ইণ্টেলিজেন্স বিৰোৰ ডাইৰেক্টৰ আছিল কোন অৰবিন্দ কুমাৰ গতিকে মনত থাকিব নেক্সট কুৱেশ্যন নম্বৰ ছিক্স দুহেজাৰ ঊনৈছ চনত জি টুৱেণ্টি ছাবমিট বা সন্মিলন ক'ত হৈছিল জি টুৱেণ্টি ছাবমিটৰ ওপৰত কুৱেশ্যন আহে কিন্তু টু থাউজেণ্ড টুৱেণ্টি থ্ৰি ক'ত হৈছিল টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ ক'ত হৈছিল মই জি টুৱেণ্টি ছাবমিটৰ কুৱেশ্যন অলৰেডি এটা ভিতৰত দিছোঁ আকৌ এটা ভিতৰত লৈ আহিম গতিকে আপোনালোকে চাবলৈ নাপাৰিব দুহেজাৰ ঊনৈছত জি টুৱেণ্টি ছাবমিট বা সন্নিলন ক'ত হৈছিল কমেণ্ট কৰকচোন য়েছ ইয়াৰ শুদ্ধটো হৈছে অপশ্যন বি অচাকা দুহেজাৰ ঊনৈছত জি টুৱেণ্টি ছাবমিট হৈছিল অচাকাত গতিকে মনত থাকিব অপশ্যন বিচাৰ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ছেভেন এইটো মেথছৰ কুৱেশ্যন আহিল মাজতে গড় হিচাপত পাঁচজন ককাই ভায়ে ছয়শ টকা দৰমহা পায় যদি দুজন ভায়েকৰ এশ টকাৰ দৰমহা বৃদ্ধি পায় তেন্তে নতুনকৈ সিহঁতৰ গড় দৰমহা কিমান হ'ব ফাৰ্ষ্ট অফ অল আমি ইয়াতে কি উলিয়াব লাগিব গড় হিচাপত পাঁচজন ককাই ভায়ে ছয়শ টকাৰ দৰমহা পায় গতিকে আমি ছয়শ টকাক পা ফাইভেৰে ডিভাইড কৰি দিব লাগিব আমি এজন ভায়ে বা ককায়ে কিমান দৰমহা পায় সেইটো আমি ওলাই পৰিব তাৰপিছত দুজন ভাই ককাই দৰমহা বৃদ্ধি পাইছে এশ টকা গতিকে সেই দুয়োজন ভাইৰ মাজত যদি এশ টকা বৃদ্ধি পায় টোটেল কিমান টকা হ'ব আপোনালোকে কমেণ্ট কৰক য়েছ ইয়াৰ শুদ্ধ উত্তৰটো হৈছে ছয়শ চল্লিছ টকা হ'ব অপশ্যন বিচাৰ ৰাইট আনচাৰ ছিক্স হাণ্ড্ৰেড ফ'ৰ্টি কৰি চাব বহুত ইণ্টাৰেষ্টিং হয় মেথছৰ কুৱেশ্যনবোৰ নেক্সট কুৱেশ্যন নম্বৰ এইট ছাব্বিছশ টকাক যদি এ বি আৰু চিৰ মাজত ভগাই দিয়া হ'ল সিহঁতৰ ভাগৰ অনুপাত কিমান হ'ব ওৱান বাই টু ইজ টু ওৱান বাই থ্ৰী ইজ টু ওৱান বাই ফ'ৰ ইজ টু ফ'ৰ হ'লে বি এ কিমান টকা পাব বি এ কিমান টকা পাব ইয়াৰ শুদ্ধটোত হৈছে বি এ পাব আঠশ টকা অপশ্যন বিচাৰ অ'কে নেক্সট কুৱেশ্যন নম্বৰ নাইন এটা কাম কৰিবলৈ এক সময় লাগে বাৰ দিন সেই একে কামকে কৰিবলৈ বিক লাগে চৌব্বিছ দিন একেলগে কৰিলে মুঠতে কিমান দিন সময় লাগিব অকণমান ভাবকচোন কুৱেশ্যন আনচাৰটো মেথছৰ কুৱেশ্যন যিসকলে জানে এইটো কৰিব পাৰিব অকণমান টাইম দিছোঁ ভিডিঅ'টো প'ষ্ট কৰি লৈ ল'লে আপোনালোকে শুদ্ধটো দিয়ক এটা কাম কৰিবলৈ এক সময় লাগে বাৰ দিন সেই একে কামকে কৰিবলৈ বিষ লাগে চৌবিছ দিন একেলগে যদি দুয়োজনে সেই কামটো কৰে কিমান দিন লাগিব ইয়াৰ শুদ্ধটো হৈছে আঠদিন লাগিব অ'কে অপশ্যন এই আছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ টেন এখন ৰেল পুৱা পাঁচ বজাত যোৰহাটৰ পৰা আহি দিনৰ এঘাৰ বজাত গুৱাহাটী পালেহি আনহাতে আন এখন ৰেল পুৱা পাঁচ বাজি ত্ৰিছ বজাত গুৱাহাটীৰ পৰা গৈ দিনৰ চাৰে এঘাৰ বজাত যোৰহাট পালেগৈ এঘাৰ বাজি ত্ৰিছ মিনিটত যোৰহাট পালেগৈ এতিয়া কিমান সময়ত দুয়োখন ৰেলে এখনে আনখনক ক্ৰছ কৰিলে টাইম এণ্ড ৱৰ্ক টাইম এণ্ড ৰেলৰ আপোনালোকে কুৱেশ্যনবোৰ মই লৈ আহিম নিশ্চয়কৈ বেলেগ এটা ভিতৰত ইয়াতে অকণমান যদি যিসকলে জানে মোক কমেণ্ট কৰি জনকচোন বা আপোনালোকে গেছ কৰক শুদ্ধতো কি হ'ব চাওক কিমানৰ শুদ্ধত্ব দিব পাৰে পঞ্চাছটা কুৱেশ্যন আছে মোৰ পঞ্চাছৰ ভিতৰত আপুনি কেই নম্বৰ পৰা মোক কমেণ্ট কৰি জনাব ইংলিছত কৈ দিছোঁ এ ট্ৰেইন লিভছ যোৰহাট এট ফাইভ এম এণ্ড ৰিচ গুৱাহাটী এট ইলেভেন এ এম এন আদাৰ ট্ৰেইন লিভছ গুৱাহাটী এট ফাইভ থাৰ্টি এম এণ্ড ৰিচ যোৰহাট এট ইলেভেন থাৰ্টি এম হোৱাট টাইম দ্য টু ট্ৰেইনছ ক্ৰছ ইজ আদাৰ দ্য ৰাইট আনচাৰ ইজ অপশ্যন বি এইট ফিফটি কিমানটা বাজিব দুখন ৰেলে এইজনে ক্ৰছ কৰিলে আঠটা পোন্ধৰত এখন ৰেলে আনখনক ক্ৰছ কৰিব নেক্সট কুৱেশ্যন নম্বৰ ইলেভেন যদি কোনো ধৰণৰ দহ শতাংশ সোঁতৰ হাৰত দুবছৰৰ সাধাৰণ সুত আৰু চক্ৰবিধি সুঁতৰ পাৰ্থক্য দহ টকা হয় তেনেহ'লে মূলধন কিমান হ'ব অন এ চাম অফ মানি ইফ দ্য ডিফাৰেঞ্চ বিটুইন চিম্পল ইণ্টাৰেষ্ট এণ্ড কম্পাউণ্ড ইণ্টাৰেষ্ট বৌড এট টেন পাৰ্চেণ্ট ইজ টেন ৰুপিজ ইন টু ইয়াৰ্ছ হোৱাট ইজ দ্য প্ৰিন্সিপল এমাউণ্ট যদি কম্পাউণ্ড ইণ্টাৰেষ্ট ওলাব জানে আপোনালোকে চিম্পল ইণ্টাৰেষ্ট ওলাব জানে তেনেহ'লে আপোনালোকে প্ৰিন্সিপল এমাউণ্টটো ওলাব পাৰিব লাগিব যিসকলে নাজানে মই নিশ্চয়কৈ মেথছৰ ক্লাছ বহুতে সুধি আছে বহুতে বিচাৰি আছে নিশ্চয়কৈ লৈ আহিম অকণমান প্ৰব্লেম হয় মেথছৰ ক্লাছবোৰ দিবলৈ কাৰণ মোৰ ডিজিটেল ছেটআপটো বনোৱা হোৱা নাই এতিয়ালৈকে সেইকাৰণেহে মই মেটছৰ ক্লাছবোৰ লৈ অহা নাই অন্যথা মই মেথছৰ ক্লাছ লৈ আহিলোঁ কাৰণ এনেকৈ আপোনাৰ মেথছৰ ক্লাছ কৰিবলৈ অকণমান প্ৰব্লেম হয় আপোনাৰ ব্লেক বৰ্ডত বা আপোনাৰ কেনেকৈ মোক চলিউচন দিয়কচোন আপোনালোকে মই মেথছৰ ক্লাছটো কেনেধৰণে আনিব পাৰোঁ এটা হেল্প দিয়ক কাৰণ এনেকৈ আনিবলৈ অকণমান প্ৰব্লেম হয় মই যিহেতু ডিজিটেল ব'ৰ্ডৰ ছেটআ আপটো হোৱা নাই গতিকে যদি আপোনালোকৰ মেথছৰ ক্লাছ লাগে মোক চলিউচন দিয়ক মই কেনেকৈ ক্লাছটো আনিব পাৰিম পেইন পেপাৰটো লৈ হ'লে অকণমান প্ৰব্লেম হৈ যায় গতিকে মই কোনো ধৰণৰ চলিউচন পোৱা নাই সেইকাৰণে মই মেথছৰ ক্লাছটো আনিব পৰা নাই অ'কে ইয়াৰ শুদ্ধ উত্তৰটো হৈছে দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি থাউজেণ্ড ৰুপিজ ওৱান থাউজেণ্ড ৰুপিজ মানে এহেজাৰ টকা হ'ব মূলধন নেক্সট কুৱেশ্যন নম্বৰ টুৱেলভ যদি বিত্ত এটাৰ পঢ়িধি ফিফটি পাৰ্চেণ্ট মানে পঞ্চাছ শতাংশ কমাই দিয়া হয় তেন্তে বিত্তটোৰ ক্ষেত্ৰফল কিমান হ'ব ইফ দা চাৰ্কেম ফ্ৰেণ্ডছ অফ এ চাৰ্কল ইজ ৰিডিউজ বাই ফিফটি পাৰ্চেণ্ট দেন দ্য এৰিয়া অফ দ্য চাৰ্কল উইল ৰিডিউজ বাই কিমান পাৰ্চেণ্ট ৰিডিউজ হ'ব য়েছ দ্য ৰাইট আনচাৰ ইজ অপচন ডি ছেভেণ্টি ফাইভ পাৰ্চেণ্ট ৰিডিউজ হ'ব কিমান পাৰ্চেণ্ট কমি যাব ছেভেণ্টি ফাইভ পাৰ্চেণ্ট অ'কে অপশ্যন ডি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিন এ বি চি ত্ৰিভুজৰ বি চি সি এ আর এ বি বাহুর মধ্যবিন্দু হল ডি ই আর এফ এটা ডি ই ইএফর ক্ষেত্রফল যদি ফোর সেন্টিমিটার স্কুয়ার হয় তেন হলে এ বি সির ক্ষেত্রফল কিমান হব ইফ ডি ই এন এফ আর থ্রি মিড পয়েন্টস অফ দ্য সাইডস অফ বি সি সি এ বি এবি দ্য এরিয়া অফ ডি ই এফ ইজ ফোর সেন্টিমিটার স্কুয়ার দেন দ্য এরিয়া অফ এ বি সি উইল বি হাউ মাছ দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি ছিক্সটিন চেণ্টিমিটাৰ স্কুৱেৰ ষোল্ল চেণ্টিমিটাৰ স্কুৱেৰ হ'ব নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰটিন চৰি ৰমেশে দহ কিলোমিটাৰ সন্মুখৰ ফালে খোজকাঢ়ি গৈ সোঁফালে দহ কিলোমিটাৰ গ'ল তাৰ পাছত ক্ৰমান্বয়ে বাওঁফালে পাঁচ কিলোমিটাৰ পোন্ধৰ কিলোমিটাৰ আৰু পোন্ধৰ কিলোমিটাৰ বাট গ'ল তেওঁ আৰম্ভণিৰ ঠাইৰ পৰা কিমান দূৰত্বত আছে উলিয়াব লাগে ৰামেশ ৱাক্স টেন কিলোমিটাৰ ইন ফ্ৰণ্ট এণ্ড টেন কিলোমিটাৰ টু ৰাইট দেন এভৰি টাইম টাৰ্ণিং লেফ্ট হি ৱাক্স ফাইভ কিলোমিটাৰ ফিফটিন কিলোমিটাৰ এণ্ড ফিফটিন কিলোমিটাৰ ৰেচপেক্টিভলি হাউ ফাৰ ইজ হি নাও ফ্ৰম দ্য ষ্টাৰ্টিং পইণ্ট দ ৰাইট আনচাৰ ইজ অপশ্যন বি ফাইভ কিলোমিটাৰ অ'কে পাঁচ কিলোমিটাৰ কিমান আৰম্ভণিৰ পৰা আৰম্ভণি ঠাইৰ পৰা কিমান দূৰত্বত আছে পাঁচ কিলোমিটাৰ কৰি চাবচোন নেক্সট কুৱেশ্যন নম্বৰ ফিফটিন পোন্ধৰ আৰু ষোল্ল ইয়াতে আমাক কি দিছে চাই লওঁ আটাইতকৈ উপযুক্ত চিত্ৰাংশটো বিচাৰি উলিওৱা যিটো এ তলৰ শব্দবোৰ সম্পৰ্কে সু সুন্দৰকৈ প্ৰকাশ কৰিছে অধিবক্তা সৎ আৰু অসৎ ইয়াৰ ভিতৰত কোনটো হ'ব অধিবক্তা সৎ অসৎ অধিবক্তা সৎ অসৎ গোটেইকেইটা লগ আছে গতিকে অপশ্যন ডিটো ইয়াক ৰিকমেণ্ড কৰিব গতিকে অপশ্যন ডিছে ৰাইট আনচাৰ অ'কে চিলেক্ট দ্য ভিন ডায়েগ্ৰাম হুইচ পেচ ইলেশ্যনশ্বিপ এমং দ্য আইটেমছ গিভিন বিল' লিছনেষ্ট ইয়াতে এইটো গোটেইকেইটা ইয়াতে সংলগ্ন হৈ আছে গতিকে এইটো তেওঁলোকক ৰিপ্ৰেজেণ্ট কৰিব নেক্সট পুলিচ কনষ্টেবল পিয়ন মানুহ পুলিচ এজ পুলিচ আৰু কনষ্টেবল এটা পদবেদ আছে পিয়ন আৰু মানুহ দুটা বেলেগ বেলেগ গতিকে তিনিটা খাপ খাব তিনিজনে মানুহেই গতিকে ইয়াতে কোনটো হ'ব কোনটো ৰিক'মেণ্ড কৰিব ইয়াৰে ৰিকমেণ্ড কৰিব অপশ্যন এ ইয়াতে চাওক পুলিচ কনষ্টেবল পিয়ন এই তিনিজন মানুহ হয়নে নহয় গতিকে মানুহ হ'ল এটা কেটেগৰী আপোনাৰ ৰিজনিঙৰ ক্লাছ হয় মানুহ হ'ল এটা কেটেগৰী গোটেইকেইটা মানুহ পুলিচ আৰু কনষ্টেবল এওঁলোক এটা কেটেগৰীত পৰে পিয়নো এটা কেটেগৰীত পৰে কিন্তু গোটেইকেইটা কিহত সোমাই আছে মানুহৰ ভিতৰত সোমাই আছে গতিকে এইটো হ'ব অপশ্যন এটো হ'ব ৰাইট আনচাৰ অ'কে কিবা বুজি নোপোৱা আছে যদি মোক কমেণ্ট কৰিব নেক্সট কুৱেশ্যন নম্বৰ ছেভেণ্টিন এইটিন চিত্ৰটোৰ ওপৰত ভিত্তি কৰি উত্তৰ দিয়া আমাক কি দি আছে চিত্ৰটো চাম এতিয়া কি দিয়া আছে ভালকৈ চাই লওক থ্ৰী টু অকলে চাৰ্কলৰ ভিতৰত সোমাই আছে ফাইভটো কাৰ কাৰ মাজত আছে চাই ল'ব ফাইভটো ট্ৰায়েংগলৰ মাজত আছে ৰেক্টেংগলৰ মাজত আছে চাৰ্কেল চাৰ্কলৰ মাজত আছে ফ'ৰটো কাৰ মাজত আছে ফ'ৰটো ট্ৰাইংগল আৰু চাৰ্কেলৰ মাজত আছে এতিয়া ওৱান টু ৰেক্টেংগলৰ মাজত আছে অ'নলি টু টু কাৰ কাৰ মাজত আছে টু টু আছে ৰেক্টেংগলৰ মাজত ট্ৰায়েংগলৰ মাজত ছেভেন টু কাৰ মাজত আছে ৰেক্টেংগলৰ মাজত ট্ৰাইএগলৰ মাজত অ'কে ছিক্স টু অকল ৰেক্টেংগলৰ মাজত আছে এইট টু কাৰ মাজত আছে এইট টু ট্ৰাইংগলৰ মাজত নাইন টু ট্ৰাইএংগলৰ মাজত আছে এতিয়া আমাক কুৱেশ্যনটো কি সুধিছে চাম আমি সেইটো ভালকৈ মান দিব কুৱেশ্যনটো সুধিছে কোনটো সংখ্যা তিনিওটা চিত্ৰত আছে তিনিওটা চিত্ৰত কোনটো সংখ্যা আছে আমি চাম তিনিটা চিত্ৰত আছে ফাইভ টু অ'কে ফাইভ টু তিনিটা চিত্ৰত আছেনে চাওক ফাইভ টু ট্ৰাইংগলতো আছে ৰেক্টেংগলতো আছে চাৰ্কুলতো আছে গতিকে ফাইভ টু তিনিটা চিত্ৰত আছে গতিকে ইয়াৰ কুৱেশ্যন নম্বৰ ছেভেটিনৰ অপশ্যন এইটো হ'ব ৰাইট এনচাৰ এনে ৰিজনিঙৰ ক্লাছবোৰ মই লৈ আহিম এনেধৰণে ৰিজনিঙৰ এনচাৰবোৰ কৰা হয় ভালকৈ বুজি ল'লে একদম ইজি নেক্সট কেৱল আয়তৰ মাজত থকা সংখ্যাৰ পূৰণফল কিমান আয়তৰ মাজত কি কি সংখ্যা আছে আয়ত মানে ৰেক্টেংগলৰ মাজত কি কি সংখ্যা আছে ওৱান আছে ছিক্স আছে ওৱান আৰু ছিক্স কেৱল আমাক সুধিছে অনলি ৰেক্টেংগলৰ মাজত আছে অনলি ৰেক্টেংগলৰ মাজত কি আছে ছিক্স টু আছে আৰু ওৱান টু আছে ছিক্স আৰু ওৱানক যদি আমি মাল্টিপ্লাই কৰি দিওঁ কিমান পাম এনচাৰ এনচাৰ ছিক্সে পাম গতিকে আমাক কি সুধিছে হুইচ নাম্বাৰ ইজ ইন অল থ্ৰী ফিগাৰ্ছ এইটো আমি পাৰিলোঁ অপচন এ হু হুইচ ইজ দ্য প্ৰডিউচ প্ৰডাক্ট অফ নাম্বাৰ হুইচ আৰ লাইং অনলি ইন ৰেক্টেংগল গতিকে আমি ইয়াৰ এনচাৰ পাম আমি অপশ্যন এ আছে ৰাইট এনচাৰ ছিক্স হয় নে নহয় দুটা পল আমি ছিক্সে পাম নেক্সট কুৱেশ্যন নম্বৰ নাইনটিন নাইনটিন টু টুৱেণ্টি তলৰ শব্দবোৰৰ পৰা সকলোতকৈ কম সাদৃশ্য থকা শব্দটো বিচাৰিবলৈ ইয়াৰ ভিতৰত কোনটো একদম মিল নাই সকলোতকৈ কম চিলেক্ট দ্য ৱৰ্ড হুইচ ইজ লিষ্ট লাইক দ্য আদাৰ ৱৰ্ড ইন দ্য গ্ৰুপ গাজৰ আলু বিলাহী আদা ইয়াৰ ভিতৰত অলপ সাদৃশ্য থকা কোনটো অপশ্যন চি বিলাহীটো গতিকে দাৰ্ড আনচাৰ ইজ টামাটো নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি বিনম্ৰ নাগৰিক অভদ্ৰ ভদ্ৰ হাম্বুল চিভিল ৰিউড পলাইড ইয়াৰ ভিতৰত কোনটো অকণমান সাদৃশ্য আছে কুৱেশ্যন নম্বৰ টুৱেণ্টি ইয়াৰ সূদ্ৰটোতো হৈছে চি অভদ্ৰ নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ওৱান ষ্টাব্লিছক যদি ইউ ভি চি ডি কে এন কে ইউ জি ক'ডত লিখা হয় তেন্তে ক্ৰিকেটক কি ক'ডত লিখা হ'ব ইয়াতে এটা কথা মন কৰিব আপোনালোকে এইকেইটা শব্দ চাই লওক আপোনালোকে এইখন যদি ক'ড কৰিব পাৰে আপোনালোকে ক'ডিং ডি কডিংটো শিকিব শিকিবলৈ আপোনালোকে এখন চাৰ্ট আপোনালোকে মুখস্থ কৰিব লাগিব এ বি চি চাৰ্টখন মুখস্থ কৰিব লাগিব এ ওৱান নম্বৰ বি টু নম্বৰ চি থ্ৰী নম্বৰ ডি ফ'ৰ নম্বৰ এইখন চাৰ্ট মুখস্থ কৰি ল'ব অ'কে এতিয়া চাওক ইয়াতে এষ্টাব্লিছ আছে আৰু ইয়াতে ইউ ভি চি ডি কে এন কে ইউ জি আছে এতিয়া এছৰ পিছত কি আহিছে এছ এছৰ পিছত কি আহে এছৰ পিছত টি আহে এছ টি ইউ গতিকে মাজত এটা শব্দ বাদ দিছে হয়নে মাজত এটা শব্দ বাদ দিছে গতিকে এছৰ পিছত কি আহিছে এছৰ পিছত কি আহিছে অঁ চৰি এছৰ পিছত ইউ আহিছে মাজত কি টি বাদ পৰিছে অ'কে ঠিক তেনেকৈ আমি চিৰ পৰা মাজত কি বাদ দিম চিৰ পৰা মাজত যদি আমি দি বাদ দিওঁ তেতিয়া কি আহিব ই আহিব এইটো আমি বহুৱাই ললোঁ ই আহিব চিৰ পৰা মাজত দি বাদ দিলোঁ এতিয়া চাওক টিৰ পৰা কি আছে টিৰ পাছত কি আহে ইউ আহে হয়নে টিৰ পাছত ইউ আহে টিৰ পাছত আমি কি পালোঁ টিৰ পাছত আমি ইউ পালোঁ ইউৰ পাছত কি আহে ফি আহে গতিকে মাজত এটা বাদ দিছে হয়নে গতিকে আমি কি পাম মাজত টিৰ পৰা ই টিৰ পৰা মাজত এটা বাদ দিলে কি আহে ফি আহে গতিকে আৰৰ মাজত আৰৰ পাছত কি আহে এছ আহে এছ বাদ দিলোঁ কি আহিব টি আহিব বেলেগ একো নাই আমাৰ অপশ্যন দুটা পালোঁ অপশ্যন ই টি আছে ই টি প্ৰথমতে ক'ত আছে ই টি আমি পালোঁ উলিয়াই কি পালোঁ প্ৰথমতে কি পালোঁ ই টি পালোঁ ই টি পালোঁ গতিকে অপশ্যন বিত ই টি আছে প্ৰথমতে এইটোৱে হ'ব ৰাইট আনচাৰ অপশ্যন বিছে ৰাইট এন্সাৰ এনেকৈ উলিয়াই দিলোঁ একদম ইজি কডিং ডি কডিংটো একদম ইজি বুজাই দিলোঁ কেনেকৈ উলিয়াব লাগে বাকী আপোনালোকে চাই ল'ব প্ৰথম দুটাই অপশ্যনটোত দিয়া থাকিব এটা এক্সাম্পল সেই এক্সাম্পলটোত মিলাই চাই ল'ব তাৰপিছত প্ৰথম দুটা উলিয়াই ল'লে বাকীকেইটা মিলি যাব গতিকে মই মিলালোঁ গতিকে এইটো হ'ব ৰাইট আনচাৰ নেক্সট কুৱেশ্যন হ'ব টুৱেণ্টি টু টু টুৱেণ্টি থ্ৰী প্ৰথম দুটা শব্দৰ মাজত সম্পৰ্ক চাই তৃতীয় শব্দটোৰ শুদ্ধ উত্তৰটো বিচাৰি উলিওৱা প্ৰথম দুটাৰ মাজত কি কি শব্দ আছে শোণিতপুৰ তেজপুৰ হয়নে শোণিতপুৰ যদি তেজপুৰৰ কি হয় সদৰ ঠিক তেনেকৈ কি হ'ব কি হ'ব বহুতেই এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ এৰি থৈ আহে চাওক এইবিলাকৰ ৰিজনিঙৰ কুৱেশ্যন হয় কি আছে ওৱান দ্য বেচিছ অৱ দ্য ৰিলেশ্যনশ্বিপ বিটুইন ফাৰ্ষ্ট টু ৱৰ্ড ইউ হেভ দ্য ডিছিয়েয়াৰ দ্য ৰিলেশ্যনশ্বিপ অফ থাৰ্ড ৱৰ্ল্ড উইট দা অপশ্যন গভেন ইয়াতে অপশ্যন দিয়ে আছে আমি চাই ল'ব লাগিব কোনটো ক'তো মিল আছে ইয়াতে কি দিয়া আছে শোণিতপুৰ দিয়া আছে আৰু তেজপুৰ দিয়া আছে আমি জানো যে তেজপুৰৰ সদৰ কি শোণিতপুৰ অ'কে ঠিক তেনেকৈ দৰং ডিষ্ট্ৰিক্ট দিয়া আছে দৰং ডিষ্ট্ৰিক্টৰ সদৰ কি আমি সকলোৱে জানো মঙ্গলদৈ গতিকে অপশ্যন বি আছে ৰাইট আনচাৰ গতিকে ইয়াৰ মাজত আমাক কি উলিয়া উলিয়াব দিছে জাষ্ট আমাক উলিয়াব দিছে কি ৰিলেশ্যনশ্বিপ মাজত সম্পৰ্কটো উলিয়াব দিছে গতিকে সম্পৰ্কটো আমি গমেই পাইছোঁ তেজপুৰৰ সদৰ হ'ল শোণিতপুৰ ঠিক তেনেকৈ আমাৰ দৰঙৰ সদৰ কি হ'ব মংগলদৈ একদম ইজি এইবিলাক কুৱেশ্যন একদম ইজি বহুতে কি কৰে এৰি থৈ আহে ভাতৰ লগত পানী খোৱা খাই পাইছেনে ভাতৰ লগত পানী যদি পোৱা নাই মোৰ ক্লাছবোৰ এটেণ্ড কৰিবা মোৰ ক্লাছবোৰ এটেণ্ড কৰি কেনেকুৱা লাগে কওকচোন হয়তো মাজতে কিছুমান টাইপিক মিষ্টেক হৈ যায় কিছুমান কুৱেশ্যন ক'ৰবাত উঠাই অনা হয় তাৰপৰা ভুল কৰ্মে এনচাৰবোৰ বহুতো কুৱেশ্যন এনেকুৱা ভুল হোৱা দেখা গৈছে তাৰ কাৰণে মই ক্ষমা বিচাৰিছোঁ আপোনালোকে কুৱেশ্যনবোৰ চাব এনচাৰবোৰ আপোনালোকে যদি ডাউট পায় আপোনালোকে এনালাইজ কৰিব যদি কিবা ভুল হয় মোক ক'ব আৰু নিশ্চয়কৈ আপোনালোকে বহুতে মোক শুধনি কৰি দিছে বোলে এইটো ভুল হৈছে মই নিশ্চয়কৈ আপোনালোকৰ পৰামৰ্শ মতে আগবাঢ়িছোঁ গতিকে মই কিছুমান বস্তু এনালাইজ কৰা নহয় তাই মোক সাপেক্ষে আপোনালোকে কৰিব কৰি লৈছে কাৰণে ভাল লাগিছে গতিকে এনেকুৱা ধৰণৰ কুৱেশ্যনবোৰ কৰিবলৈ একদম ইজি গৈ গতিকে এইটো কুৱেশ্যন নম্বৰ টুৱেণ্টি টুৰ এনচাৰ হ'ব অপশ্যন বি মঙ্গলদৈ ঠিক তেনেকৈ চাওক সত্যজিত ৰায় চিনেমাৰ লগত জড়িত এইটো ৰিলেশ্যনশ্বিপ কি হ'ব মোক আপোনালোকে কমেণ্ট কৰক সত্যজিত ৰায় চিনেমাৰ লগত জড়িত এতিয়া পিকাছু কিহৰ লগত জড়িত

সত্যজিত ৰায় যদি ছবিৰ লগত জড়িত আমি পিকাচুৰ কিহৰ লগত জড়িত আমি যিসকলে ফিল্ম চাই যিসকলে আগৰ পৰা শুনি আহিছে পিকাচুৰ পেইণ্টিং পেইণ্টিং অ'কে পিকাচুৰ পেইণ্টিঙৰ লগত জড়িত অ'কে অপশ্যন বি এ হৈছে ৰাইট আনচাৰ ছবিৰ লগত জড়িত গতিকে ৰিলেশ্যনশ্বিপটো আমি পালোঁ একদম ইজি নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ টু টুৱেণ্টি ফাইভ প্ৰতিটো প্ৰশ্নত কমাৰ ভিতৰত তিনিটাকৈ শব্দ দিয়া হৈছে তিনিওটা শব্দকে বুজোৱা শুদ্ধ উত্তৰটো বিচাৰি উলিওৱা তিনিটা শব্দকে বুজোৱা এটা শুদ্ধ উত্তৰ আছে ইয়াতে থ্ৰী ৱৰ্ডচ আৰ গিভিন ইন ইটছ কুৱেশ্যন হুইচ হেভ চামথিং ইন কমন এমং টেমচেল্ভ চুজ দ্য ম'ষ্ট এপ্ৰোপ্ৰিয়েট ডিছক্ৰাইবচন এবাউট দিছ থ্ৰী ৱৰ্ডচ বন শ্বুড খাচি মাউৰিচ এই তিনিটা শব্দই কোনটো ইয়াৰ ভিতৰত কোনটো অপচনে বুজায় এই তিনিটা শব্দ বন টুজ খাছি মাউৰিচ কি বস্তু এইকেইটা মোক কমেণ্ট কৰকচোন য়েছ এই তিনিটা হৈছে জনজাতি গতিকে মনত থাকিব বন টোজ খাচী মাউৰিচ হৈছে জনজাতি গতিকে এই তিনিটা শব্দক বুজোৱা এটা শব্দ হৈছে জনজাতি অপশ্যন এই হৈছে ৰাইট এনচাৰ ট্ৰাইবেল গ্ৰোপছ অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভ কয়লা লু অভ্ৰ কয়লা কয়ল আইৰণ মিকা কি বস্তু এইকেইটা কিহত পৰে এটা শব্দ এইকেইটাক বুজোৱা এটা শব্দ কি বাৰু কমেণ্ট কৰকচোন ইয়াৰ শুদ্ধটোত হৈছে এইকেইটা হৈছে মিনাৰেলছ অ'কে মিনাৰেলছ মাইনছ বুলি যে কয় কয়লাৰ লিটা কিহত পৰে মিনাৰেলছত পৰে অ'কে নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে বহু বচনৰ প্ৰত্যয় কোনটো সম্বোধনৰ ক্ষেত্ৰত ডাঙৰীয়া শব্দটোৰ সৈতে বহু বচনৰ প্ৰত্যয় কোনটো অসমীয়া গ্ৰামাৰ কুৱেশ্যন হয় যেতিয়া আমি সম্বোধন কৰোঁ ডাঙৰীয়া শব্দটোৱে কি বুজায় ডাঙৰীয়া শব্দটোৰ বহু বচন কিছ ডাঙৰীয়া ডাঙৰীয়াৰ বহু বচন হৈছে ডাঙৰীয়াসকল অপশ্যন চিছে ৰাইট আনচাৰ যদি শব্দটোৰ সৈতে বহু বচনৰ প্ৰত্যয় ব্যৱহাৰ কৰোঁ তেনেহ'লে আমি কি ব্যৱহাৰ কৰিম সকল ব্যৱহাৰ কৰিম মনত থাকিব নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন তলৰ কোনটো প্ৰত্যয় এক বচনাত্মক অৰ্থত ব্যৱহাৰ হয় এক বচনাত্মক ইয়াৰ ভিতৰত কোনটো প্ৰত্যয় য়েছ অপশ্যন চি ই ৰাইট আনচাৰ টু এই টু প্ৰত্যটো এক অৱচৰত ব্যৱহাৰ হয় মানুহটো হয়নে বস্তুটো জন্তুটো ভালুকটো এক অৱচনত ব্যৱহাৰ হয় কুৱেশ্যন নম্বৰ টুৱেণ্টি এইট তলৰ কোনটো শব্দৰ পুলিংগৰ ৰূপৰ প্ৰয়োগ নাই তলৰ কোনটো শব্দৰ পুলিংগ ৰূপৰ প্ৰয়োগ নাই কোৱাচোন য়েছ দ ৰাইট আনচাৰ ইজ অপশ্যন চি শিপিনী শিপিনীৰ এই শব্দটোৰ পুলিংগ ৰূপৰ প্ৰয়োগ নাই নেক্সট কুৱেশ্যন নম্বৰ টুৱেণ্টি নাইন প্ৰুডেণ্ট শব্দটোৰ প্ৰায় বিপৰীত শব্দটো বিচাৰি উলিওৱা প্ৰুডেণ্ট শব্দটোৰ বিপৰীত শব্দ কি চুজ দ্য ৱৰ্ড নিয়াৰলি অপজিট ইন মিনিং প্ৰুডেণ্ট প্ৰুডেণ্টৰ বিপৰীত কি শুদ্ধটোতো কমেণ্ট কৰকচোন যিসকলে আমাৰ আছামীয়াৰ বুকৰ ছিৰিজটো বিচাৰে মই আকৌ এবাৰ কৈছোঁ আপোনালোকে কমেণ্টত লিখক আছামিয়াৰ বেক ছিৰিজ লাগে বুলি মই নিশ্চয়কৈ আপোনালোকৰ কমেণ্টবোৰ চাইহে মই ছিৰিজটো বেক কৰিম য়েষ্ট প্ৰুডেণ্টৰ বিপৰীত শব্দ হৈছে ফুলিষ্ট অপচন ডি ইচাৰ ৰাইট এন্সাৰ ফুলিচৰ বিপৰীত হৈছে প্ৰুডেণ্ট প্ৰুডেণ্টৰ বিপৰীত হৈছে ফুলিচ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি আজিৰ ভিডিঅ'টো চাই কেনে পালে মোৰ ভইচত ভিডিঅ'বোৰ কেনেকুৱা লাগে জনাবলৈ নাপাহৰিবচোন আপোনালোকে যদি ভিডিঅ'বোৰ ভাল পায় তেতিয়াহে মই ভিডিঅ'বোৰ লৈ শুনিবলৈ ভাল পাম যদি বেয়া পায় তেনেহ'লে ডিছলাইক কৰিব কোনো কথা নাই কিন্তু এটা কথা কওঁ যদি আপোনালোকে হাণ্ড্ৰেড পাৰ্চেণ্ট ভাল পায় এটা লাইক কৰি থৈ যাব ফিয়াছ ক শব্দটোৰ প্ৰায় সমান শব্দটো বিচাৰি উলিওৱা ছুইজ দ্য ৱৰ্ড ম'ষ্ট চিমিলাৰ ইন মিনিং ফিয়াচ্কো ফিয়াচ্কো মানে কি কি বস্তু এইটো ফিয়াচ্ক' শব্দটোৰ প্ৰায় সমান শব্দটো হৈছে ডিজাষ্টাৰ অপশ্যন ডি ইজ ৰাইট আনচাৰ ফিয়াছৰ শব্দটোৰ প্ৰায় সমান শব্দ হৈছে ডিজাষ্টাৰ মনত থাকিব নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ওৱান ৰ এণ্ড কলমৰ সমন্বয়ক কোৱা হয় কি বুলি কোৱা হয় ৰ এণ্ড কলমৰ সমন্বয়ক এ কম্বিনেশ্যন অফ ৰ এণ্ড কলম ইজ কল আপোনালোকে যদি এক্সেলত কাম কৰিছে এক্সেলত যদি ৰ এণ্ড কলম একেলগ হয় তেনেহ'লে সেইটো কি বুলি কোৱা হয় কমেণ্ট কৰকচোন যিসকলে কম্পিউটাৰ চলায় বা কম্পিউটাৰত কাম কৰে তেওঁলোকে গম পাব যে সেইটোক কোৱা হয় অপশ্যন ডি চেল যদি ৰ আৰু কলম একেলগে থাকে তেনেহ'লে এটা ঘৰক কোৱা হয় এটা এটা চেল বুলি কোৱা হয় গতিকে আপোনালোকে এক্সেলত কাম কৰিছে গম পাব যে ৰ এণ্ড কলম লগ লাগি এটা এটা চেল হয় সেইটো মনত থাকিব

ইনচাৰ্টমেণ্ট গতিকে অপশ্যন ইজ এ ৰাইট এনচাৰ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰী কলম ডি আৰু ইৰ মাজত তিনিটা কলম প্ৰৱেশ কৰিবলৈ তুমি কোনটো বাছনি কৰিবা টু ইনচাৰ্ট থ্ৰী কলমছ বিটুইন কলম ডি এণ্ড ই ইউ উইল কোনটো কলম ল'বা ই কলম ডি আৰু ইৰ মাজত তিনিটা কলম প্ৰৱেশ কৰিবলৈ ইয়াৰে শুদ্ধটো হৈছে কোনটো কলম ল'ম আমি ল'ম অপশ্যন বি চিলেক্ট কলম ই কলম ই ল'ম কলম ই ল'লে আমি কি হ'ব আমি কলম ডি আৰু ইৰ মাজত আমি তিনিটা কলম ল'ব পাৰিম নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ বাগুৰুম্বা নৃত্য কাৰ হয় বাগুৰুম্বা ইজ এ ডেন্স অফ বাগুৰুম্বা কাৰ নৃত্য য়েছ দ্য ৰাইট আনচাৰ ইজ অপশ্যন চি বাগুৰুম্বা হৈছে বড়োসকলৰ নৃত্য গতিকে অপশ্যন চি ইজ ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ তোমাক ডাক্তৰে সাতটা কেপচুল দি দুঘণ্টাৰ মূৰে মূৰে খাবলৈ দিলে এতিয়া কিমান সময়ত তোমাৰ কেপচুল খাই শেষ হ'ব ইউ আৰ ডক্তৰ গেভ ইউ ছেভেন কেপচুলছ টু বিট টেকন ওৱান এটু আৱাৰ্চ ইণ্টাৰভেল হাউ লং দ্য কেপচুল কিমান টাইমত কেপচুলকেইটা খোৱা হ'ব কেইঘণ্টাত যদি তোমাক সাতটা কেপচুল দিয়ে দুঘণ্টাৰ মূৰে মূৰে যদি খাবলৈ দিয়ে তেনেহ'লে তোমাক বাৰ ঘণ্টা সময় লাগিব অপশ্যন বি চি ইজ ৰাইট আনচাৰ অ'কে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স এটা কোঠালিত যদি বহুসংখ্যক মানুহ আৱদ্ধ আৱদ্ধ কৰি ৰখা হয় তেতিয়া কি হ'ব ইফ এ লাৰ্জ নাম্বাৰ অফ পিপল আৰ ইনক্ল'জ ইন এ ৰূম দেন অপচন চি ইট এনচাৰ কেৱল কাৰ্বন ডাই অক্সাইড বৃদ্ধি পাব অক্সিজেন কমি যাব ফলত মানুহজন মৃত্যু হ'ব অ'কে নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি চেভেন ঊনৈছশ পঁয়ত্ৰিশ চনত কোনখন চলচ্চিত্ৰই মুক্তি লাভ কৰিছিল বা মুক্তি পাইছিল হুইচ আছামিজ ফিল্ম ৱাজ ৰিলিজ ইন নাইনটিন থাৰ্টি ফাইভ আমি সকলোৱে জানো উত্তৰটো কমেণ্ট কৰকচোন বহুত ইম্পৰ্টেণ্ট আৰু ইণ্টাৰেষ্টিং কুৱেশ্যন আমি ডিছকাছ কৰি আছোঁ যিসকলে আমাৰ ছিৰিজবোৰ চাই ভাল পায় ভিডিঅ'বোৰ চাই ভাল পায় তেনেহ'লে লগ বন্ধুক শ্বেয়াৰ কৰি দিবলৈ নাপাব আৰু বিশ্বাসী বন্ধু আমাৰ অফিচিয়েল পেজ বা ফেচবুক পেজ বিশ্বাসী বন্ধু অফিচিয়েল আমাক ফল' কৰিবলৈ নাপাহৰিব ইয়াৰ শুদ্ধটো হৈছে ঊনৈছশ পঁয়ত্ৰিছ চনত মুক্তি পোৱা এখনেই ছবি হৈছে জয়মতী অ'কে নাইণ্টিন থাৰ্টি ফাইভত মুক্তি পাইছিল প্ৰথম অসমীয়া ছবি নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি এইট মাধৱদেৱৰ ক'ত জন্ম হৈছিল হুৱেৰ ৱাজ মাধৱদেৱ বৰ্ণ এইকেইটা কুৱেশ্যন বহুত ইজি হয় বহুত ইম্পৰ্টেণ্ট হয় ফৰ্থ গ্ৰেডৰ কাৰণে গতিকে মনত ৰাখিব মাধৱদেৱৰ জন্ম হৈছিল লেটেকু পুখুৰীত অপশ্যন চি ইজ ৰাইট আনচাৰ ক'ত আছিল লেটেকুৰ পুখুৰীত নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টি নাইন ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে কাক পঠিয়াইছিল হোম ভাস্কৰ বৰ্মন ছেণ্ট এছ এম্বেচেডাৰ টু হৰ্ষবৰ্ধন কাক ভাস্কৰ বৰ্মনে হৰ্ষবৰ্ধনলৈ পঠিয়াইছিল কটকীৰূপে য়েছ দ ৰাইট আনচাৰ ইজ অপশ্যন ডি শংখেষক পঠাইছিল কাক পঠিয়াইছিল ভাস্কৰ বৰ্মনে শংখ হৰ্ষবৰ্ধনলৈ ৰাষ্ট্ৰদূত হিচাপে শংখেষক পঠাইছিল শংখ ভেগ মনত থাকিব শংখভেগ নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টিন কাৰেঙৰ লিগিৰি কোনে ৰচনা কৰিছিল হু ৰদ কাৰেঙৰ লিগিৰি বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় যিকেইটা কুৱেশ্যন আমি ডিছকাছ কৰিছোঁ আৰু কালিৰ পৰা আছামীয় বুকৰ ছিৰিজ আনিম আজি ইমানতেই আমাৰ কুৱেশ্যন পেপৰ ছিৰিজ খামনি মাৰিম গতিকে যিসকলে আমাৰ প্ৰিভিয়েছৰ কুৱেশ্যন পেপাৰবোৰ চোৱা নাই একেলগে চাব ভিডিঅ'বোৰ দিয়া আছে আৰু প্লে'লিষ্ট আছামীয়াৰ বুকৰ ছিৰিজ কেইটা যদি চাব বিচাৰে চাব পাৰে আৰু লগতে লুচেন জিকে ছিৰিজকেইটা চাবলৈ নাপাব গেট থ্ৰী গেট ফ'ৰ বুলি আছে যি কেইটা আমি ভিডিঅ' লৈ আহিছোঁ কুৱেশ্যন পেপাৰ গেট থ্ৰী গেট ফ'ৰ প্লে'লিষ্টত আছে চেক কৰিব কুৱেশ্যন নম্বৰ ফ'ৰ্টিন কাৰেঙৰ লিগিৰি কোনে ৰচনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰৱালাই অপশ্যন চি আছে ৰাইট এন্সাৰ মনত থাকিব কোনে ৰচনা কৰিছিল জ্যোতিপ্ৰসাদ আগৰলাই নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান নামঘোষা কোনে ৰচনা কৰিছিল সুৰ নামঘোষা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় নামঘোষা ৰচনা কৰিছিল মাধৱদেৱে অপশ্যন আহিছে ৰাইট আনচাৰ নামঘোষা কোনে ৰচনা কৰিছিল মাধৱদেৱে মনত থাকিব গুড পৰিচয় কৰাইছিল বা মুদ্ৰাৰ ব্যৱস্থাৰোনজন ৰজাই ৰাইট আনচাৰ ইজ অপশ্যন চি চুকলেংমুং যাক আমি গড় গঞা ৰজা বুলি কওঁ তেখেতে প্ৰথম মুদ্ৰাৰ আৰম্ভণি কৰিছিল গতিকে অপশ্যন চি ইছ ৰাইট আনচাৰ চুকলেংমুং গড় গঞা ৰজা অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি থ্ৰী অসমৰ কোনখন জিলাত আন্তঃৰাষ্ট্ৰীয় সীমা নাই হুইচ ডিষ্ট্ৰিক্ট অফ আছাম হেজ ন' ইণ্টাৰনেশ্যনেল বাউণ্ডেৰী বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয় অকণমান ভাবি কোনে এনচাৰবোৰ দিব আৰু শেষত আপোনালোকে পঞ্চাছৰ ভিডিঅ'ত কেই নম্বৰ পায় মোক কমেণ্ট কৰি জনাবলৈ নাপাহৰিব আৰু আজিৰ ভিডিঅ'টো কেনেকুৱা পালে সেইটোও জনাবলৈ নাপাব আৰু ডাইৰেক্টলি আপোনালোকে মোৰ লগত কথা পাতিব বিচাৰে যদি আমাৰ ফেচবুক পেজ বিশ্বাসী বন্ধু অফিচিয়েলত আপোনালোকে আমাক ফ'ল' কৰিব পাৰে অপশ্যন চিছে ৰাইট এনচাৰ তিনিচুকীয়া তিনিচুকীয়াত এইখন জিলাত কোনো ধৰণৰ আন্তঃৰাষ্ট্ৰীয় বাউণ্ডেৰী নাই অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি ফ'ৰ অজন লেয়াৰত হোল্ড হোৱাৰ কাৰণ কি হোল্ড ইন অজন লেয়াৰ আৰ বাই কিহৰ কাৰণে অজন লেয়াৰত হোলছ হৈছে য়েছ ইয়াৰ কাৰণ হৈছে চি এফ চি অপশ্যন দিছে ৰাইট এনচাৰ ইয়াৰ কাৰণ হৈছে চি এফ চি নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভ ৰাজ্যসভাৰ সভাপতি কোন হুই ইজ দ্য চেয়াৰমেন অফ ৰাজ্যসভা ৰাজ্যসভাৰ সভাপতি কোন কমেণ্টত এন্সাৰটো দিয়কচোন ৰাজ্যসভাৰ সভাপতি হৈছে ভাৰতৰ উপ ৰাষ্ট্ৰপতিজন গতিকে অপশ্যন চি ইজ ৰাইট এনচাৰ অ'কে ভাইচ প্ৰেছিডেণ্ট অফ ইণ্ডিয়া নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি ছিক্স তলৰ কোনখন কেন্দ্ৰীয় শাসিত নহয় হুইচ ইজ নট ইউনিয়ন টেৰিটাৰী য়েছ দ ৰয়ড আনচাৰ ইজ অপচন চি লাডাখ লাডাখখন ইউনিয়ন টেৰিটেৰি নহয় অ'কে নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি চেভেন মনোপলী শব্দৰ সৈতে যুক্ত কৰা হয় কি বাৰু দ্য টাৰ্ম মনোপলি ইজ এছিয়েটেড উইথ কিহৰ লগত মনোপলি যুক্ত মনোপলী শব্দটো সংযুক্ত কৰা হয় য়েছ দ ৰয়ড আনচাৰ ইজ পুঁজি বাট কেপিটেলিজিম মনোপলি শব্দৰ সৈতে যুক্ত কৰা হয় পঁচিভাটোক গতিকে অপশ্যন এছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ফৰ্টি এইট ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে ভোট দিব নোৱাৰে হু কেন নট ভোট ইন দ্য ইলেকশ্যন অৱ দ্য প্ৰেছিডেণ্ট অফ ইণ্ডিয়া ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত কোনে ভোট দিব নোৱাৰে উত্তৰটো কমাণ কৰক ভাৰতৰ ৰাষ্ট্ৰপতি নিৰ্বাচনত বিধান পৰিষদৰ নিৰ্বাচনৰ সদস্যসকলে ভোট দিব নোৱাৰে কোনে নোৱাৰে ইলেক্টেড মেম্বাৰ অৱ লেজিচলেটিভ কাউঞ্চিলে অ'কে অপশ্যন চিছে ৰাইট আনচাৰ নেক্সট কুৱেশ্যন নম্বৰ ফ'ৰ্টি নাইন কাউন্সিল অৱ ষ্টেটছ নামকৰণ হ'ল কাউঞ্চিল অফ ষ্টেট ৱাজ ৰিনেম এজ কাউন্সিল অৱ ষ্টেটক পুনৰ কি নামেৰে নামকৰণ কৰা হৈছে ৰাইট আনচাৰ ইজ কাউঞ্চিল অফ ষ্টেটক নামকৰণ কৰা হৈছে হুইজ নট এ মেম্বাৰ অফ বিমষ্টেক কোনখন দেশ ভীমষ্টেকৰ সদস্য নহয় ইয়াৰে শুদ্ধটোত হৈছে কোনখন কীৰিস্তান অপচন দিছে ৰাইট আনচাৰ কিৰ্গিস্তানখন বিমষ্টেকৰ সদস্য নহয় বাকী কেইখন হয় তো বন্ধু বান্ধৱসকল এয়া আছিলে আজি ভিডিঅ'টোৰ মুঠ পঞ্চাছটা কুৱেশ্যন আশা কৰোঁ চাই ভাল পালে বিশ্বাসী বন্ধুৰ ভিডিঅ'বোৰ চাই কেনে পালে কেনেকৈ পালে মোক জনাবলৈ নাপাহৰিব তো আদি আজি আমি পঞ্চাছটা কুৱেশ্যন ডিছকাছ কৰিলোঁ পঞ্চাছৰ ভিতৰত আপুনি কেই নম্বৰ পালে মোক কমেণ্ট কৰি জনাবলৈ নাপাৰিব যদি পঞ্চাছৰ ভিতৰত পঞ্চাছৰ ভিতৰত পঞ্চাছ পাইছে তেনেহ'লে আপোনালোকে এ গ্ৰেড আৰু পঞ্চাছৰ ভিতৰত যদি আপোনালোকে থাৰ্টিৰ থাৰ্টি পাইছে তেনেহ'লে বি গ্ৰেড যদি আপুনি টুৱেণ্টি বা টুৱেণ্টি তলত আছে চি গ্ৰেড পাব গতিকে মোক কোনে কি গ্ৰেড পাইছে বা কোনে কিমান নম্বৰ পাইছে মোক কমেণ্ট কৰি জনাবলৈ নাপাব আৰু ভিডিঅ'টো যদি ভাল পাইছে লাইক কমেণ্ট শ্বেয়াৰ লগতে আমাৰ বিশ্বাসী বন্ধু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আজিলৈ ইমানেই আজিৰ চিৰিজটো আমি ইমানতে সমৰ্থ কৰিছোঁ কাইলৈ আছামীয় বুকৰ ছিৰিজৰ লগতে নতুনকৈ লগ পাম পুনৰ এবাৰ গতিকে আজিৰ ভিডিঅ'টো ইমানতে সমৰ্থক কৰি কাইলৈ লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে জয় হিন্দ জয় অসম